নগাঁও চহৰত শক্তি প্ৰদৰ্শন কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নগাঁৱৰ বৰ্তমানৰ সাংসদ তথা কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৰ বুকু কপাই নগাঁও চহৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিশাল ৰেলী একেদিনাই প্ৰদূষণ প্ৰদ্যুৎ বৰদলৈও মনোনয়ন দাখিল কৰি ৰাজপথত উলিয়ালে এক বিশাল ৰেলী নগাঁৱত বিজেপিৰ শক্তি প্ৰদৰ্শন সুৰেশ বৰাৰ মনোনয়ন দাখিলৰ সময়ত ৰাজপথ হৈ পৰিল জনসমৰ্থন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জেনিয়ে কৈছে জেনিয়ে লাগিছে ৰাইজৰ নেতাৰ পৰা সৃষ্টি হৈছে বিজেপিৰ লহৰ কিছুদিনৰ আগলৈকে সুৰেশ বৰাৰ জনভীতি প্ৰবল নহলেও মনোনয়ন দাখিলৰ সময়ত নগাঁৱত দেখা গ'ল প্ৰবল জনস্ৰোত আনকি সভাথলীত দেহত সুৰেশ বৰা জিন্দাবাদ দেখি বিচৰণ কৰিলে সমৰ্থকে নাচি গাই সভাথলীত আত্মহাৰা হ'ল বিজেপি সমৰ্থক ইয়াৰ বিপৰীতে বৃহস্পতিবাৰে নগাঁৱত ভূপেন বৰাৰ উপস্থিতিত প্ৰদ্যুৎ বৰদলে দাখিল কৰিলে মনোনয়ন কিন্তু বিজেপিৰ শক্তিৰ তুলনাত নিস্তেজ হৈ পৰিল কংগ্ৰেছৰ শক্তি বৃহস্পতিবাৰে সুৰেশ বৰাৰ মনোনয়ন দাখিল কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নগাঁও বিজেপিৰ জয়ৰ দাবী তুলিলে আজিৰ জনসমুদ্ৰই এক স্পষ্ট মেছেজ পঠিয়াইছে যে নগাঁৱত সুৰেশ বৰা জিকিবই বুধবাৰে আমিনুল ইছলামৰ মনোনয়ন দাখিল কৰি AIDFAও তুলিছিল জয়ৰ দাবী বিপৰীতে কংগ্ৰেছ তিনি নম্বৰ স্থানত থকাৰ দাবীও তুলিছিল কিন্তু বৃহস্পতিবাৰে কংগ্ৰেছেও নিজৰ প্ৰাৰ্থীৰ মনোনয়ন দাখিল কৰি তুলিলে জয়ৰে দাবী কাৰ কিমান শক্তি সেয়া অৱশ্যে প্ৰতিপন্ন হ'ব নিৰ্বাচনৰ সময়ত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নিৰ্বাচনী ব্যস্ততা তাৰ মাজতে মৰিগাঁৱৰ জালুগুটিৰ বৈষ্ণৱ পণ্ডিত আচাৰ্য ইলাৰাম দাসৰ ঘৰত উপস্থিত হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এক শৰণ ভাগৱতী সমাজৰ ইলাৰাম দাসৰ পুত্ৰ তথা পৰিয়ালৰ লগতে ভাগৱতী সমাজৰ ভকতসকলে আঠে বেঠে আদৰিলে মুখ্যমন্ত্ৰী বৈষ্ণৱ পণ্ডিত আচাৰ্য ইলাৰাম দাসৰ ঘৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনী প্ৰচাৰ অভিযানৰ ধামখুমীয়াৰ মাজতে আচাৰ্য ইলাৰাম দাসৰ ঘৰত উপস্থিত হ'ল মুখ্যমন্ত্ৰী বৈষ্ণৱ পণ্ডিত আচাৰ্য ইলাৰাম দাসৰ ঘৰত উপস্থিত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এক শৰণ ভাগৱতী সমাজৰ প্ৰৱৰ্তক আচাৰ্য ইলাৰাম দাসৰ পুত্ৰ তথা পৰিয়ালৰ লগতে ভাগৱতী সমাজৰ ভকতসকলে মুখ্যমন্ত্ৰীক উষ্ম আদৰণি জনায় আচাৰ্য ইলাৰাম দাসদেৱৰ স্মৃতি নৱপ্ৰজন্মৰ মাজত সদায় জীয়াই থাকিব তেওঁ আধ্যাত্মিক জ্যোতিৰে অসমখনক আলোকিত কৰিব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক শৰণ ভাগৱতী সমাজৰ পৰিয়ালবৰ্গক লগ পোৱাৰ সৌভাগ্য হ'ল গুৰু গৃহটো পদাৰ্পণ কৰাৰ সৌভাগ্য হ'ল মই পুনৰ এবাৰ অসমবাসী ৰাইজৰ হৈ আচাৰ্য ইলাৰাম দাস বাপৰ প্ৰতি শ্ৰদ্ধা জনাইছো উল্লেখযোগ্য যে বৃহস্পতিবাৰে নগাঁও বিজেপিৰ সাংসদ প্ৰাৰ্থী সুৰেশ বৰাৰ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যোৱাৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী ব্যস্ততাৰ মাজতে এক শৰণ ভাগৱতী সমাজৰ কেন্দ্ৰীয় কাৰ্যালয়ৰ ভকত বৈষ্ণৱৰ পৰা বিজয়ৰ আশীষ বিচাৰি সেৱা কৰে আচাৰ্যগৰাকীৰ প্ৰতিচ্ছবিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে মুখ্যমন্ত্ৰীয়ে ইফালে এক শৰণ ভাগৱতী সমাজৰ প্ৰধান সচিব জ্যোতিপ্ৰসাদ দাসে মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিয়ে এক শৰণ ভাগৱতী সমাজক কৃতাৰ্থ কৰা বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সামাজিক জীৱনলৈ শুভেচ্ছা জ্ঞাপন কৰে পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাৰ বাবে জাতীয় দল সংগঠনকে জগৰীয়া কৰিলে অসম জাতীয় পৰিষদৰ ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে লুৰিণজ্যোতিৰ মতে কাক লৈ কৰিবলগীয়া একোৱেই নকৰিলে দল সংগঠনে নিউজ 18 অসমৰ সম্পাদক পৰাগমণি আদিত্যৰ সৈতে হোৱা সাক্ষাৎকাৰত লুৰিণীয়ে কলে আৰু বহু কথা কাৰ বিৰোধিতা কৰিয়েই গঠন হৈছিল অসম জাতীয় পৰিষদ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দেশত বলবৎ হল কা তাৰ পিছতো কা বিৰোধী আন্দোলন স্তিমিত হৈ পৰাৰ কাৰণ কি আশ্চৰ্যজনকভাৱে
বিরোধীর ডিব্রুগড়ের প্রার্থী লুরিণজ্যোতি গগৈয়ে দুখ ঠেলিলে জাতীয় দল সংগঠনলৈ। কলে দল সংগঠনে যি করিব লাগিছিল একো নকৰিলে। মূল যি মোৰ শক্তি আছে তেওঁলোকেও এই চেষ্টাটো কৰিব লাগিছিল, কিন্তু দেখিলোঁ যে যোৱা এইবাৰ ৰুল ফ্ৰেম কৰাৰ সময়তো সেই গোটেই কথাটো আগনাবাঢ়িল যিধৰণে আগবাঢ়িব লাগিছিল। আৰু মই প্ৰথম কথাটো হ'ল যে আমাৰ ৰাজনৈতিক দলবোৰৰ আমি নিৰ্বাচনী পৰিৱেশ পৰিস্থিতিত আমি জড়িত হৈ গ'লোঁ, আমি এটা মমেণ্টাম দিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু হৈ নুঠিল। আৰু আন যিবোৰ আমাৰ জাতীয় দল সংগঠন আছে তেওঁলোকেও আচলতে আগবাঢ়ি যাব লাগিছিল, নিউজ 18 অসমৰ সম্পাদক পৰাগমণি আদিত্যৰ সৈতে হোৱা এক সাক্ষাৎকাৰত সম্পাদকগৰাকীৰ প্ৰশ্ন, ৰাজপথৰ আন্দোলনক নাচ গানলৈ নিয়াটো শুদ্ধ আছিল নে? ৰাজপথৰ আন্দোলনটোক আপোনালোকে নাচ গানলৈ খেলপথাৰলৈ নিৰ্দিষ্ট ঠাইলৈ লৈ গ'ল, সেইবাবে আন্দোলনটো ধ্বংস হৈ গ'ল এই কথাটো কোৱা হয়। নিশ্চয় আপোনাৰ প্ৰতিটো আপোনালোকৰ নেতৃবৰ্গ কৰাৰ কাৰণে ক'লে, আপোনাৰ হয়তো স্থিতিটো বেলেগ আছিল কিন্তু সামগ্ৰিকভাৱে আচৰণ নেতৃত্বৰ প্ৰতি এইটো এটা অভিযোগ আছিল। লুৰিণজ্যোতিৰ উত্তৰ, শিল্পীৰ গানেৰেও প্ৰতিবাদ হ'ব পাৰে, কবিতাৰেও হ'ব পাৰে, মই গণতান্ত্ৰিক আন্দোলনত বিশ্বাসী, যিসকলে সমালোচনা কৰিছে তেওঁলোক জানো ওলাই আহিছিল। মই এইটো নাভাবোঁ যে শিল্পীসকলে গান গোৱাটো বেয়া কথা, শিল্পী গানেৰেও প্ৰতিবাদ হ'ব পাৰে, কবিতায়ো হ'ব পাৰে, চিত্ৰশিল্পী তেনেকুৱা হোৱা নাই, মানে তেনেকুৱা হোৱা বুলি মই নাভাবোঁ। অভিযোগ আছে যিসকলে নেৰেটিভ সৃষ্টি কৰিছে, যিসকলে কৈ থাকে তেওঁলোকেতো কামটো কৰা নাই, সেইসকল আচলতে এই আন্দোলনটোৰ বিৰোধী যিসকলে কৈ থাকে। আনহাতে কংগ্ৰেছৰ বিপৰ্যয়ক লৈ সম্পাদক পৰাগমণি আদিত্যই কৰা প্ৰশ্নৰ উত্তৰত লুৰিণে ক'লে, কি ব্যাখ্যা এতিয়া বিষয়টো এনেকুৱা ধৰণৰ হ'ব যে কংগ্ৰেছত যিটো সময়ত বিভিন্ন নেতা আজি বিশেষকৈ বিধায়কসকলে আঁতৰি গৈছে বা বহু শীৰ্ষ নেতা ষ্টেটৰ আঁতৰি গৈছে, ডিব্ৰুগড়ৰ পৰা মই বাহিৰলৈ অসম কেন্দ্ৰিক প্ৰশ্নটো সুধিছোঁ, ভূপেন বৰাই হওক বা অন্যান্য নেতৃবৰ্গই হওক তেওঁলোকক ৰাখিব পৰা নাই। কিন্তু যিকোনো স্তৰতে আপোনাৰ ডাঙৰ নেতা গুৱাহাটীত যাওক বা ডিব্ৰুগড় লোকসভাৰ বাহিৰত যাওক, তাৰ প্ৰভাৱটো নিশ্চয় ইয়াত পৰিব। এটা মানে এইটো এটা চাইক'লজিকেল যিটো ডিজএডভান্টেজ বুলি কয় সেইটো আহিব, মানুহৰ মাজত এটা নেৰেটিভ এটা ক্ৰিয়েট কৰাৰ এটা চেষ্টা নিশ্চয় কৰিব। কিন্তু মই ভাবোঁ যে এই গোটেই বিষয়টোত আচলতে তেওঁলোকে নিশ্চয় চোৱা চিতা কৰাটো প্ৰয়োজন পৰৱৰ্তী দিনসমূহত, আৰু সেই ক্ষেত্ৰত কংগ্ৰেছৰ সভাপতি বা ৰাহুল গান্ধী ডাঙৰীয়া তেওঁলোকেও বিষয়বোৰ পৰৱৰ্তী দিনসমূহত তেওঁলোকে চোৱা চিতা কৰি, কাৰণ এতিয়াতো নিৰ্বাচনলৈ বৰ বেছি সময় নাই, আমাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন 19 তাৰিখে হ'ব, এতিয়া যি হৈ গ'ল তাৰ প্ৰভাৱ তেওঁলোকে সেই সময়ৰ যিটো প্ৰভাৱ মানে কংগ্ৰেছ এৰাৰ যিটো প্ৰভাৱ সেইটো এতিয়া নাই। আৰু বিশেষকৈ আমিতো ডিব্ৰুগড়ত মই যিটো দেখিছোঁ, মানে কোনোবা নেতা গৈছে, কোনোবা মানে পালি নেতা গৈছে, তাতকৈ মূল কথাটো হ'ল বিজেপিৰ অপশাসন। বিজেপিয়ে নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। লোকসভা নির্বাচনত কি হব বিজেপির ফলাফল, ভাল দিন ঘুরি আহিবনে কংগ্রেসের, কেনে দিন চলিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার, লোকসভা নির্বাচনক লৈ এই ভবিষ্যৎবাণী করেছে জ্যোতিষ রত্ন খর্গেশ্বর গোস্বামীয়ে। আগ্রহী সন্দর্ভত আমার সাংবাদিক দীপাঙ্কর সত্যায় জ্যোতিষ রত্নগীর সাক্ষাৎকার আগবাই লো। নির্বাচনের বতর আর রাজ্যের চৌদিশে এতিয়া কেবল নির্বাচনী বতাহ বলা দেখিবলৈ পোৱা গৈছে, আর তার মাজতে আমি কিছু ব্যতিক্রমী কিছু একটা বিষয় আপনার মাজলৈ লৈ আহিব বিচাৰিছো, আর মই সমুদর্শকক দীপাঙ্কর দাসে স্বাগতম জানাইছো। আর এই বিশেষ একটা সাক্ষাৎকার এই মুহূর্তে মোর উপস্থিত আছে জ্যোতিষ রত্ন খর্গেশ্বর গোস্বামী, আর তেওঁৰপৰা মই পোনপটীয়াকৈ জানিবলৈ চেষ্টা করম যে জ্যোতিষ শাস্ত্র মতে বা পঞ্জিকা মতে এই গোটেই অসমৰ যি নির্বাচনী প্রেক্ষাপট সেয়া কাক এই মুহূর্তত শুভ বলে কোয়া হয় বা কাক অশুভ বলে চিহ্নিত করা হয়েছে গোটেই বিষয়ে কথা পাতিম। গোস্বামী ডাঙরিয়া স্বাগতম জানাইছো, কি দেখিছে গোটেই প্রেক্ষাপটখন অসমত বর্তমান? এক প্রকার হিমন্ত বিশ্ব শর্মার নেতৃত্বত বিজেপির এক প্রকার ভাগ্য উদয় হয়েছে। প্রথম কথা, এই বছর তারমানে রজা হব চন্দ্র, মন্ত্রী হব বৃহস্পতি, মন্ত্রী বৃহস্পতি হলে মন্ত্রীয়ে মন্ত্রণা করে, গতি রজা চন্দ্র হয়ে যদি মন্ত্রী যদি বৃহস্পতি হয় তে ধর্মকেন্দ্রিক রাজনীতি হব এবার, কারণ বৃহস্পতি ধর্মর গড়ি, গতি এন্টায়ার থ্রো গোটেই ভারতবর্ষত যদি ইলেকশন হব এই ধর্মভিত্তিতহে হব, মানে ধর্মকেন্দ্রিক ইলেকশন হব, কারণ মন্ত্রীয়ে মন্ত্রণা দিয়ে আর এবার বৃহস্পতি মন্ত্রী হয়েছে এবার এই নতুন বছর। প্রথম কথা এই, সেকেন্ড কথা,
এটা অৰ্গেনাইজ এটা পলিটিকেল পাৰ্টিৰ লগত তাহাঁতৰ টিম লিডাৰৰ কেলকুলেশ্যনটো মেইনলি আহে। তো গতিকে বিজেপিৰ টিম লিডাৰ হিচাপত নৰেন্দ্ৰ মোদী ডাঙৰীয়া, তো গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ 2 মে'ৰ পৰা তেওঁৰ ভাগ্য উদয় হ'ব আৰু ৰাজ চক্ৰৱৰ্তী যোগটো তেখেতে পাব। গতিকে এতিয়া সময়টো তেওঁৰ অকণমান বেয়া, এতিয়া এক্সিডেণ্ট হ'ব পাৰে, সৰু সুৰা দুৰ্ঘটনা হ'ব পাৰে, কিন্তু 2 মে'ৰ পৰা তেওঁৰ সপ্তম স্থানত বৃহস্পতি বহিব আৰু সপ্তম স্থানত বৃহস্পতি বহিলে তেখেতৰ ৰাজ চক্ৰৱৰ্তী যোগটো আকৌ আৰম্ভ হ'ব। গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2 মে'ৰ পৰা ৰাজ চক্ৰৱৰ্তী যোগৰ অধিকাৰী হ'ব। গোটেই অংক আমি কিছু জংক বংক দেখি আছোঁ যদি চোৱা যায়, তাৰ মাজতে আপুনিও কিছু সমীক্ষা এটা উলিয়াইছে। 14খন আসন পোনপটীয়াকৈ যদি আপোনাক সোধোঁ তেতিয়াহ'লে যৌথিক শাস্ত্ৰমতে কি কৈছে, কোন ৰাজনৈতিক দলে কেইখন আসন পাব, এই গোটেই বিদ্যাৰ মতে কি কয়? এনে এজে হ'ল ধৰক গোটেইখিনি কেলকুলেশ্যনত অসমত টোটেল 14টা ছিট আছে। এই 14টাৰ ভিতৰত মানে UDFএ হয়তো এখন পাব, কংগ্ৰেছে হয়তো এখন পাব, আৰু বাকী 11খন বিজেপি পাব, সেইটো অলমষ্ট মানে আপুনি গেৰাণ্টি দিয়ে ক'ব পাৰি 11খন পাবই, হয়তো এখন বাঢ়িব পাৰে। কিয় বাঢ়িব? ভোট যুদ্ধৰ পূৰ্বে এক প্ৰকাৰ দিশহাৰা অসম বিৰোধী ঐক্য, বিৰোধী ঐক্যৰ দলৰ মাজত আৰম্ভ হৈছে দায় সৰাৰ ৰাজনীতি। অখিল গগৈৰ পিছত এইবাৰ কংগ্ৰেছলৈ দুখ ঠেলিলে সাংসদ অজিত কুমাৰ ভূঞাই। দিনটোৰ শিৰোনামৰ পৰা বিদ্যালয়ৰ পূৰ্বে আগবঢ়াই গৈছো এই প্ৰতিবেদন। নমস্কাৰ। ৰাজ্যত নিষ্ক্ৰিয় কংগ্ৰেছ, লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ সক্ৰিয়তাৰ অভাৱ, কংগ্ৰেছত দেখা গৈছে মাথো হতাশা আৰু নিৰাশাৰ ছবি। বিধায়ক অখিল গগৈৰ পিছত এইবাৰ প্ৰদেশ কংগ্ৰেছক সমালোচনা সাংসদ অজিত কুমাৰ ভূঞাৰ। অসমত দেখা গৈছে যে নেতাসকলে ক'ৰবাত ভয় খাইছে, নতুবা প্ৰলোভন কিবা হৈছে, এই ধৰণে নেতাবোৰ গুচি যোৱাটো মই কিন্তু তেওঁলোককতো মই গুৰুত্ব দিবই খোজা নাই। খোদ মিত্ৰ দলে এতিয়া অসন্তুষ্ট কংগ্ৰেছৰ ওপৰত। কংগ্ৰেছৰ নিষ্ক্ৰিয়তাক চোকা সমালোচনা কৰি সাংসদ অজিত কুমাৰ ভূঞাই ক'লে দেশৰ লোকসভা নিৰ্বাচনত অসমত 6খন আসন লাভ কৰাৰ সম্ভাৱনা আছিল কংগ্ৰেছৰ। পিছে অজিত ভূঞাৰ মতে কংগ্ৰেছৰ দলীয় নেতাকৰ্মীৰ সক্ৰিয়তাৰ অভাৱ। বিৰোধীয়ে কয়তো এইখন এইবাৰ মই ভাবোঁ যে 6-7খন আসনত খুব ভাল আছিলে তেওঁলোকৰ প্ৰাৰ্থী তালিকাখনো ভাল, কেণ্ডিডেট দুই এজনৰ হয়তো খেলি মেলি হৈছে, যে বৰপেটাত আমি বিচাৰিছিলোঁ বিৰোধী ফালৰ পৰা CPMৰ নাই হোৱা, সেইটো বাদ দিলেও বাকী কিন্তু 6খনমান আসনত খুব ভাল আছিলে। কংগ্ৰেছৰ দলীয় নেতাকৰ্মীৰ দুৰ্বল স্থিতিৰ বাবে ক্ৰমাৎ পিছুৱাইছে দলটো, যিটো কথা দুদিন পূৰ্বে যোৰহাট লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাই মন্তব্য কৰিছিল ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈয়ে। লজিষ্টিক ছাপৰ্টটো একেবাৰে নাই, আৰু 2 নম্বৰ বস্তুটো হ'ল কোৰ্ডিনেশ্যনটো যিধৰণে হ'ব লাগে সেইটো অলপ কম। ইলেকশ্যন জিকিবৰ কাৰণে যিবিলাক খা খৰচ থাকে সেইটোৰ অভাৱ হৈছে, তাৰমানে এই ছাপৰ্টটোৰ অভাৱৰ কাৰণে আমি যথেষ্ট পিছ পৰি আছোঁ। অখিল গগৈৰ পিছত এইবাৰ কংগ্ৰেছ দলৰ বিৰুদ্ধে একেটাই অভিযোগ অজিত কুমাৰ ভূঞাৰ, দুৰ্বল হৈছে কংগ্ৰেছ, কংগ্ৰেছৰ সাংগঠনিক ভেটিত সক্ৰিয়তাৰ অভাৱ, যাৰ বাবে কংগ্ৰেছ নেতৃত্বৰ আত্মসমালোচনাৰ প্ৰয়োজন। এই তাৎপৰ্যপূৰ্ণ মন্তব্য সাংসদ অজিত ভূঞাৰ। তেওঁলোকৰ ব্যৰ্থতাটো তেওঁলোকে যদি বিশ্লেষণ কৰি নাচায়, তেওঁলোকৰ আত্মবিশ্লেষণ কৰাৰ সময় হৈছে এতিয়া। সেইকাৰণে কংগ্ৰেছৰ মূল দল হিচাপে যিধৰণে যিধৰণৰ এগ্ৰেছিভ হ'ব লাগিছিলে, ইমানেই নহয়, কংগ্ৰেছত আছে একাংশ নীতি আদৰ্শহীন লোক। এনে নীতি আদৰ্শহীন লোকে সময়ে সময়ে ভয় ভাবুকি আহিলে ত্যাগ কৰে নিজ দলীয় আদৰ্শ। সেইসকল লোকক বাহিৰত ৰাখি দলীয় নেতৃত্বক আত্মবিশ্লেষণ কৰাৰ পৰামৰ্শ অজিত ভূঞাৰ। যে নেতাসকলে ক'ৰবাত ভয় খাইছে, নতুবা প্ৰলোভন কিবা হৈছে, এই ধৰণে নেতাবোৰ গুচি যোৱাটো মই কিন্তু তেওঁলোককতো মই গুৰুত্ব দিবই খোজা নাই, কাৰণ তেওঁলোকৰ কোনো নীতি আদৰ্শৰ প্ৰশ্নত তেওঁলোকৰ এটা সবল স্থিতি নাই, কিন্তু হ'লেও নেতৃত্বই তাৰ দায় ল'ব লাগিব। পিছে কংগ্ৰেছৰ দলীয় স্থিতিক লৈ সৰব হোৱা অজিত কুমাৰ ভূঞাৰ মন্তব্য সন্দৰ্ভত ভূপেন বৰাৰ প্ৰতিক্ৰিয়া, কংগ্ৰেছৰ হতে নিৰ্বাচনী প্ৰচাৰত আছে।
অজিত কুমার ভূঁয়া তেন্তে কি উদ্দেশ্য এনে মন্তব্য করলে সেয়া বুঝিব লাগিব। তেখেতে কি দৃষ্টিভঙ্গীয়ে কৈছে মই নাজানো, মই জনাত অজিত ভূঁয়া ডাঙরিয়াও আমার দলের হয়ে প্রচার করে আছে। আজিও অজিত ভূঁয়া ডাঙরিয়া মূল লগত যোৱা কথা আছিলে, তেখেতৰ কিবা অসুবিধাৰ কাৰণে হয়তো আজি যাব পৰা নাই, যোনে যেনেকে পাৰিছে কৰি আছে। পিছে বিৰোধী এনে দুৰ্বল স্থিতিক লৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য, ৰাজ্যত এতিয়া বিৰোধী নাই, বিৰোধী শূন্য, বিৰোধীয়ে যি পৰিকল্পনা লয় তাতে বিফল হয়। কংগ্ৰেছটো পুৰণা দুটকীয়া নোটত পূৰ্ণ হৈছে, পামচাৰ গাড়ীত কোনো উঠিব যাব আপোনালোকে কওকচোন, চলন্ত গাড়ীতহে উঠে মানুহ, যিখন গাড়ী ৰানিং কণ্ডিশ্যন তাত উঠিব, যিখন গাড়ীৰ অৱস্থা নাই পামচাৰ হৈ পৰি আছে তাত কোনো উঠিব যাব আপুনি কওক, কোনোবা ইয়াততো মই দ্বিতীয় দেখাই নাই, বহুত তলত থাকিব, যি থাকিব বহুত তলত, মানে ঢুকিয়ে নাপাব, মই কোনো ঢুকিয়ে নাপায়। এনেদৰে এতিয়া বিৰোধী ঐক্যৰ স্থিতিৰ মাজতে দেখা গৈছে বাকযুদ্ধ। বিৰোধীত বিগ ব্ৰাদাৰৰ ভূমিকা লোৱা কংগ্ৰেছৰ ভূমিকাত যে আন আন দলসমূহ সন্তুষ্ট নহয় সেই কথা প্ৰায় নিশ্চিত হৈছে অখিল গগৈ অজিত ভূঞাৰ মন্তব্যত। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।